Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে ফ্ৰেঞ্চ বিন ফ্ৰাই। আৰু ফ্ৰেঞ্চ বিন ফ্ৰাই মই বনাইছো ধাবাই ষ্টাইলত। গতিকে আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মই ফ্ৰেঞ্চ বিন লৈছো, ফ্ৰেঞ্চ বিন এপোৱামান লৈছো আৰু ডাঙৰ সাইজৰ বিলাহী এটা আৰু আধা ফাল পিয়াজ। এতিয়া মই ফ্ৰেঞ্চ বিনখিনি দুটুকুৰা বা তিনি টুকুৰা কৰি কাটি লম। মানে অলপ ডাঙৰ সাইজত কাটিম। আপোনালোকক দেখুৱাইছো মই এইটো সাইজত। এইটো সাইজত মই গুটি ফ্ৰেঞ্চ বিনখিনি কাটি লম আৰু ঠিক আপোনালোকও এইটো সাইজতে গুটি ফ্ৰেঞ্চ বিনখিনি এনেকৈ কাটি ল'ব। ফ্ৰেঞ্চ বিন পিয়াজ আৰু বিলাহীখিনি মই কুটি ললো আৰু এতিয়া গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। গৰম হৈ গৈছে আৰু ইয়াত দিছো এতিয়া মই মিঠাতেল প্ৰায় মই 4-5 চামুচমান দিছো। আপোনালোকও ঠিক তেনেকৈ জোখতে দি ল'ব। এয়া মোৰ তেল গৰম হৈ গৈছে আৰু ইয়াত দিছো মই গোটা জিৰা। লগতে দি দিছো ইয়া পিয়াজখিনি আৰু দিছো দুটা শুকান জলকীয়া। এয়া মোৰ এতিয়া পিয়াজখিনি ভাজি হৈ গ'ল আৰু ইয়াত দিছো এতিয়া মই বিলাহী। দিছো মই হালধি পাউডাৰ দিছো মই আধা চামুচ। নিমখ দিছো মই সোৱাদ অনুসৰি। আধা চামুচ দিছো ৰেড চিলি পাউডাৰ, এচামুচ ধনিয়া পাউডাৰ আৰু আধা চামুচ দিছো কাশ্মীৰী ৰেড চিলি পাউডাৰ। এটা মই মিক্স কৰি লৈছো বিলাহীৰ সৈতে। এতিয়া দি দিম কাটি থোৱা ফ্ৰেঞ্চ বিনখিনি। আৰু এইখিনি প্ৰায় মই 10 মিনিটমান কম জুইত ভাজি ল'ম। এয়া মোৰ ফ্ৰেঞ্চ বিন ৰেডি হৈ গ'ল আৰু এতিয়া মই আপোনালোকক সাৰ্ভিং প্লেট এখনত সাৰ্ভ কৰি দেখুৱাইছো। আৰু আপোনালোকেও এনেকৈ ঘৰতে বনাই খাই চাব। আৰু যদি মোৰ ভিডিওটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।